পুনৰ আৰম্ভ হ'ব ভাৰত জোড়ো যাত্ৰা। ৰাহুল গান্ধীয়ে আৰম্ভ কৰিব ভাৰত জোড়ো যাত্ৰাৰ দ্বিতীয় অধ্যায়। অৰুণাচল প্ৰদেশৰ পৰা আৰম্ভ হ'ব এই যাত্ৰা। ভাৰত জোড়ো যাত্ৰাৰ সফল সমাপ্তিৰ পাছত এতিয়া আৰম্ভ হ'ব ভাৰত জোড়ো যাত্ৰাৰ দ্বিতীয় অধ্যায়। অৰুণাচল প্ৰদেশৰ পৰা গুজৰাটলৈ হ'ব এই ভাৰত জোড়ো যাত্ৰাৰ দ্বিতীয় অধ্যায়। অৰুণাচলত আৰম্ভ হৈ বিভিন্ন ৰাজ্যৰ মাজেৰে শেষ হ'বগৈ গুজৰাটত। ইতিমধ্যে কংগ্ৰেছ দলৰ শীৰ্ষ সূত্ৰই এই কথা জানিবলৈ দিছে। উল্লেখযোগ্য যে ভাৰত জোড়ো যাত্ৰাত যিসমূহ ৰাজ্যক চুই যোৱা নাই সেইসমূহ ৰাজ্যক চুই যাব ভাৰত জোড়ো যাত্ৰাৰ দ্বিতীয় অধ্যায়ে। ভাৰত জোড়ো যাত্ৰালৈ দেশবাসীয়ে দিয়া ব্যাপক সঁহাৰিৰ পাছত কংগ্ৰেছ দলে দেশত এতিয়া আৰম্ভ কৰিব দ্বিতীয়টো ভাৰত জোড়ো যাত্ৰা। কংগ্ৰেছ নেতা কে চি বেণুগোপালে এই কথা সদৰি কৰি ইংগিত দিয়ে যে প্ৰথমটো পদযাত্ৰাই যিসমূহ এলেকা এৰি থৈ গৈছিল দ্বিতীয়টো পদযাত্ৰাই সেই এলেকাসমূহ সামৰি ল'ব। এই যাত্ৰাৰ আৰম্ভণি হ'ব উত্তৰ পূৰ্বাঞ্চলৰ পৰা আৰু শেষ হ'ব গুজৰাটত। ইতিমধ্যে কংগ্ৰেছৰ সভাপতি মল্লিকাৰ্জুন খৰ্গে উল্লেখ কৰিছে ৰাহুল গান্ধীৰ নেতৃত্বত ভাৰত জোড়ো যাত্ৰাই বিশেষ সফলতা লাভ কৰিবলৈ সক্ষম হৈছে। বিভিন্ন বিজেপি শাসিত প্ৰদেশসমূহত কঁপনি তুলিবলৈ সক্ষম হোৱা বুলি উল্লেখ কৰিছে মল্লিকাৰ্জুন খৰ্গে। সুদীৰ্ঘ 136 দিন ভাৰত জোড়ো যাত্ৰাৰে চমক সৃষ্টি কৰা কংগ্ৰেছ সাংসদ ৰাহুল গান্ধীয়ে যোৱা 30 জানুৱাৰীত শ্ৰীনগৰত সমাপ্তি ঘটায় এই যাত্ৰা। আঠটা বিৰোধী দলৰ নেতৃবৃন্দ সামৰণি অনুষ্ঠানত উপস্থিত আছিল। শ্ৰীনগৰৰ শ্বেৰ-ই কাশ্মীৰ ষ্টেডিয়ামত ভাৰত জোড়ো যাত্ৰাৰ সমাপন পৰ্ব উপলক্ষে বিৰোধী ঐক্যবদ্ধ শক্তি প্ৰদৰ্শন কৰিছিল ৰাহুল গান্ধীয়ে। আৰু ভাৰত জোড়ো যাত্ৰাৰ এই সফল সমাপ্তিৰ পাছত এতিয়া কংগ্ৰেছ দলে কৰিবলৈ বিচাৰিছে ভাৰত জোড়ো যাত্ৰাৰ দ্বিতীয় অধ্যায়ৰ আৰম্ভণি। উল্লেখযোগ্য যে ভাৰত জোড়ো যাত্ৰাই কংগ্ৰেছ দলক যিদৰে সহায় কৰিছে ঠিক একেদৰে সহায় কৰিছে ৰাহুল গান্ধীক। বিশেষকৈ ৰাহুল গান্ধীক এগৰাকী পৰিপক্ক নেতা হিচাপে প্ৰতিষ্ঠা কৰাত ভাৰত জোড়ো যাত্ৰা সফল হৈছে। এয়াই আছিল ভাৰত জোড়ো যাত্ৰাৰ প্ৰধান আৰু অন্যতম উদ্দেশ্য। ৰাহুল গান্ধীয়ে যিদৰে ভাৰত জোড়ো যাত্ৰাৰ সময়ত পৰিপক্কতাৰ পৰিচয় দিছে সেইবাবে তেওঁ বিভিন্ন স্থানত প্ৰশংসিত হৈছে। তেনে প্ৰেক্ষাপটত ভাৰত জোড়ো যাত্ৰাই এফালে যিদৰে ৰাহুল গান্ধীক লাভান্বিত কৰিছে ঠিক একেদৰে বিৰোধী শক্তিসমূহক একত্ৰিত কৰাটো সহায় কৰিছে যাৰ দ্বাৰা লাভান্বিত হ'ব কংগ্ৰেছ দল। সেয়েহে ভাৰত জোড়ো যাত্ৰাৰ সফল সমাপ্তিৰ পাছত এতিয়া ভাৰত জোড়ো যাত্ৰাৰ দ্বিতীয় অধ্যায় আৰম্ভণি কৰাৰ বাবে চেষ্টা চলাইছে কংগ্ৰেছ দলে। 2024ৰ নিৰ্বাচনক আগত ৰাখিয়েই এই ভাৰত জোড়ো যাত্ৰাৰ দ্বিতীয় অধ্যায় কৰা হ'ব। 2024ৰ নিৰ্বাচনৰ আগে আগে যাতে সকলো বিৰোধীকে একত্ৰিত কৰি ভাৰতবৰ্ষত বিজেপি বিৰোধী এক ঢৌ বোৱাবলৈ সক্ষম হয় তাৰ বাবে চেষ্টা কৰিব ভাৰত জোড়ো যাত্ৰাৰ মাজেৰে। কিন্তু ভাৰত জোড়ো যাত্ৰাৰ এই সমাপ্তি সফল হয় নে বিফল হয় সেয়া 2024ৰ নিৰ্বাচনৰ পাছতে প্ৰকৃতাৰ্থত বুজি পোৱা যাব। ভাৰত জোড়ো যাত্ৰাৰ সফল সমাপ্তিৰ পাছত এতিয়া কংগ্ৰেছ নেতৃত্বই ভাবিছে তেওঁলোকে আৰম্ভ কৰিব ভাৰত জোড়ো যাত্ৰাৰ দ্বিতীয় খণ্ড। এই দ্বিতীয় খণ্ড আৰম্ভণি হ'ব অৰুণাচল প্ৰদেশৰ পৰা, বিশেষকৈ উত্তৰ পূৰ্বাঞ্চলৰ পৰা আৰম্ভ হৈ গুজৰাটত শেষ হ'ব বুলি জানিব পৰা গৈছে। এই বিষয়ে ইতিমধ্যে মন্তব্য কৰিছে কংগ্ৰেছৰ শীৰ্ষ নেতৃবৃন্দই। উল্লেখযোগ্য যে ভাৰত জোড়ো যাত্ৰাৰ প্ৰথম খণ্ডই ব্যাপক সঁহাৰি লাভ কৰিবলৈ সক্ষম হৈছিল ৰাইজৰ, আৰু যাৰ জৰিয়তে ৰাহুল গান্ধী আৰু কংগ্ৰেছ দলে যথেষ্ট পৰিমাণে লাভান্বিত হৈছিল। আৰু সেইবাবে ভাৰত জোড়ো যাত্ৰাৰ প্ৰথম খণ্ডটোত যিসমূহ প্ৰদেশ চুই যোৱা নাই সেই প্ৰদেশসমূহৰ মাজেৰে এতিয়া চলোৱা হ'ব ভাৰত জোড়ো যাত্ৰাৰ দ্বিতীয় খণ্ড। ধন্যবাদ। চাই থাকিব প্ৰাগ নিউজ ডিজিটেল।